হেই গাইছ নমস্কাৰ। আজি এটা মিনি ব্লগ লৈ আপোনাৰ মাজত উপস্থিত হৈছোঁ আৰু আগৰ পিছে মিনি ব্লগ দি পোৱা নাই। আজি ৰাতিপুৱাই উঠিছোঁ একদম দাঁত চাত মাজা নাই, এতিয়া দাঁত চাত মাজি লৈ আৰু দাঁতকেইটা মাজাৰ পিছত বাহিৰৰ ঘৰত গ'লোঁ, পঠা মাংস অলপ পালোঁ, ধুনীয়াকৈ লৈ আহিলোঁ ৰাতিপুৱাৰ ভাতটো খাম বুলি। আৰু তাৰপিছতে ওলালোঁ চাইকেল হ'লেও লোকদামাৰ লগত ডুং এটা সিঁচিম বুলি মিচিং সিঁচিনি দি, আৰু লগে লগ পালোঁ চাচকাবা দুজনমান। আৰু ক'ত যাওঁ বুলি মাতিলা, মই গ'লোঁ ডুং এটা সিঁচিব যাওঁ। আকৌ ইয়াক ধুবাইলোঁ পাইপডাল, মানে ইয়াৰ অলপ শাস্তি হয় নিয়াত। আৰু বঢ়িয়াকৈ যাই পালোঁ এইটো ডুং আৰু মিচিংটো লগে সিহঁতক থৈ পেডাল মাৰি মাৰি পালোঁ আহি ঘৰ। মানে গুটি নিব আহিলোঁ, গুটি বোলে যাই মাছ ধৰিব লাগে। আকৌ সিয়াক দেখা পালোঁ আহি কেক খাই আছে, স্কুলৰ পৰা আহি পালা মানে, তো কেক অলপ খুজিলোঁ নাই নৰা বুলি আহিলোঁ মাছ ধৰিব লাগি। চাওঁ যে সিহঁতে মাছ ধৰি শেষে কৰিলা, আৰু কি হ'ব গুটিয়ে মই আহি পাওঁ দেৰি হ'ল, এইকেইটা চেঙেলি মাছ পালা। আৰু মাছ দেখা পাই গুটি যি হাল্লা বা পাৱৈ মুখ ফালি পালি এটা পাছেই। তাৰপিছতে আৰু এটা আহিলোঁ ডুং সিঁচিব লাগে, একদম পূৰা মেটকা থকা খাল আৰু গুটি মোৰ পিঠিৰ ওপৰত। বাপ পাৱৈ কি হ'ব ইয়াৰ লগত। আৰু পানী চাই হোৱাৰ পিছতে এটা মস্ত শ'ল পালোঁ, মানে সৰু দেই, মোৰ হাততহে ডাঙৰ হৈছে। আৰু এতিয়া সন্ধিয়া হ'ল, এতিয়া গা পা ধুওঁ। আপোনালোকে লং ভিডিঅ' চাব খুজিছে তো কমেণ্ট বক্সত লিংকটো দিম।